Hello everyone. ফুলসজ্জাৰ ৰাতি সুহাগ্ৰাত বা ফাৰ্ষ্ট নাইট সাংসাৰিক জীৱনৰ পাতনি মিলিবলৈ যোৱাৰ প্ৰাকখনত দৰা আৰু কইনাৰ প্ৰথম নিশাটো একেলগে থকা সেই পৰিৱেশটো কিমান চিন্তাধাৰা কিমান পৰিকল্পনা আৰু কিমান অপেক্ষাৰ অন্তত যে সেই দিনটো বা নিশাটো আহে সেই ফুলসজ্জাৰ নিশাটোক লৈ কাৰ যে কিমান পৰিকল্পনা সেইদিনা ইটো কৰিম সিটো কৰিম অমুক কথা কম তুমুক কথা কম ইত্যাদি ইত্যাদি নহয় জানো লগতে বন্ধু বা বান্ধৱীবোৰে দি যোৱা কিছুমান আইডিয়া মনত হাসি থোৱা আছে দেখোন মুঠতে কিমান যে কি কৰাৰ পৰিকল্পনা তাৰ ঠিকনা নাই হি লৰাই হওক বা ছোৱালী হওক গতিকে আপুনি নাভাবে নেকি যে যিদিনা আপোনাৰ ফুলসজ্জাৰ ৰাতি হ'ব সেই ৰাতিটো আপোনাৰ চিৰস্মৰণীয় হৈ ৰওক লৰাই হওক বা ছোৱালী হওক যিসকলে এই নিশাটোৰ বাবে উৎসাহী তেওঁলোকৰ মনৰ ইচ্ছা পূৰণ হওক কাৰণ এনে এটা দিন আৰু কেতিয়াও নাহে গতিকে আপুনিও নিবিচাৰিব নেকি যে আপুনি যি নিশাটোৰ বা দিনটোৰ বাবে ইমান দিন অপেক্ষা কৰিলে সেই দিনটো আপোনাৰ স্মৰণীয় হওক বড়ি अच्छी बात कही आप আপোনালোকৰ বাবে আজি এনে কিছুমান কথা ক'বলৈ চেষ্টা কৰিম যাতে আপুনি ফুলসজ্জা নিশাটো মেমৰেবল কৰিব পাৰে নাইবা আপুনি ফুলসজ্জা ৰাতিটোত কি কৰা উচিত সেই কথাসমূহ আলোচনা কৰিম যদি সকলো কথা জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টি মাজতে স্কিপ নকৰিব আৰু শেষলৈকে চাই থাকিব চেনেলটি যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব যদি ফেচবুকত চাই আছে পেজটি ফলো কৰিব লগতে লাইক শেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰে যেন বিয়াৰ প্ৰথম নিশাটো যদি স্মৰণীয় কৰি তুলিব বিচাৰিছে তেতিয়াহ'লে পোনপ্ৰথমে বন্ধু বা বান্ধৱীসকলৰ আৰু অন্য কিছুমান লোকৰ পৰা শুনা আইডিয়া বা এক্সপিৰিয়েন্সৰ কথাসমূহ মনৰ পৰা উলিয়াই দিয়ক ল'ৰাবোৰৰ ক্ষেত্ৰত যদি চোৱা যায় কথাতে কয় নহয় যে প্ৰতিজন বন্ধুৱে এজন হাৰামী হয় কিছুমান বন্ধুৱে আপোনাক এনে কিছুমান আইডিয়া দিব যে আপোনাৰ মাথা গৰম কৰি দিব যেনে মইতো প্ৰথম দিনা গয়ে আৰম্ভ কৰি দিছিলো মইতো তামাম দিলো কুন্দুৱাই দিছিলো চালা মই প্ৰথম নিশা ইমান বাৰ কৰিছিলো মই সিদিনা খুবই দিয়া নাছিলো বা ৰুমত যোৱাৰ আগতে দুই পেক মাৰি লবি ইত্যাদি ইত্যাদি আৰু ছোৱালীসকলৰ ক্ষেত্ৰতো এনেকৈ কিছুমান আইডিয়া বান্ধৱীসকলে বিয়াৰ আগতে দিয়ে যেনে প্ৰথমবাৰত তামাম দুখ পাই জানা মই ৰাতি খুবই পোৱা নাছিলো বা গোটেই ৰাতি খুবই নিদিলে বেছি দেৰি নকৰি সোনকালেই খুলি দিবি সিদিনা ল'ৰাসকল অসুৰৰ নিচিনা হয় বা কণ্ডম নহলে কৰিব নিদিবি ইত্যাদি ইত্যাদি কিন্তু ল'ৰাৰ ক্ষেত্ৰতে হওক বা ছোৱালীৰ ক্ষেত্ৰতে হওক এই মন্তব্যসমূহ 100% সত্য নহয় আপুনি যদি আপোনাৰ ফুলসজ্জাৰ নিশাটো স্মৰণীয় আৰু ভাল লগা কৰিব বিচাৰিছে তেতিয়াহ'লে বন্ধু আৰু বান্ধৱীসকলে দিয়া সকলো আইডিয়া মনৰ পৰা একেবাৰে উলিয়াই দিয়ক कौन है ये लोग कहां से आते हैं প্ৰথমতে আপোনাৰ সেই বিশেষ নিশাটোক লৈ যিবিলাক এক্সপেক্টেশন হেয়া কমকৈ কৰক নিজৰ পাৰ্টনাৰৰ পৰা সেইদিনা যদি বহুত বেছি এক্সপেক্ট কৰে আৰু যদি সিমানখিনি নাপায় তেতিয়াহ'লে আপোনাৰ মনটো বেয়া লাগিব পাৰে ফাৰ্ষ্ট নাইট এনজয়েবল কৰাৰ এইটো অৰ্থ নহয় যে সেই সকলোবোৰ কৰিব যিবোৰ চিনেমা দেখিছে মুভিজ বা টিভি চিৰিয়েলসমূহত সুহাগ্ৰাটৰ বিষয়ে যিবিলাক কাল্পনিক দৃশ্য দেখায় সেইবোৰ ৰিয়েল লাইফত সম্পূৰ্ণ একে নহয় তাত যেনেকৈ ধুনীয়া এটা বেকগ্ৰাউণ্ড মিউজিক বাজি থাকে তাৰ পিছত এগিলাছ গাখীৰ কইনাই ফুলেৰে ভৰ্তি হৈ থকা বিচনাত উৰণিলৈ বহি থাকিব দৰাজনে আহি উৰণিখন উঠাই দিব তাৰ পাছত সাৱটি লৈ লাহেকৈ বিচনাত বাগৰি দিব শেষত লাইটটো নিজে নিজে পোহৰ কমি যাব আৰু আন্ধাৰ হৈ পৰিব वाह क्या सीन है वाह क्या सीन है সেইবোৰ ৰিয়েল লাইফতহে ৰিয়েল লাইফত নহয় तेरे पास कोई और रास्ता है তাতকৈ পাৰ্টনাৰৰ পৰা বহুত বেছি আশা নকৰি আগতীয়াকৈ ভাল কিছুমান প্লেনিং কৰক যিটো ৰুমত আপোনালোকে থাকিব সেই ৰুমটো ধুনীয়াকৈ সজাই লওক যাতে এটা পৰিৱেশ সৃষ্টি হয় সেইদিনাৰ কাৰণে পাৰ্টনাৰৰ পছন্দৰ ৰঙৰ কাপোৰ পিন্ধিব পাৰে লগতে যিহেতু এটা স্পেচিয়েলখন সেয়েহে পাৰ্টনাৰক সেইদিনা গিফ্ট দিলে নিশ্চয় ভাল পাব আৰু এটা বহুত গুৰুত্বপূৰ্ণ কথা কওঁ যে ফাৰ্ষ্ট নাইটক লৈ বহুত বেছি এক্সাইটেড হৈ নাথাকিব আৰু বেছি খৰধৰ নকৰিব প্ৰথমতে অলপ ৰিলেক্স হৈ লওক ইজনে সিজনৰ লগত কথা পাতক যাতে দুইজনেই সহজ হ'ব পাৰে যিমান পাৰে সিমান কমফৰ্টেবল হ'বলৈ চেষ্টা কৰক প্ৰথম নিশা ছোৱালীজনীৰ বহুত বেছি লাজ লাগিব পাৰে লগতে ছোৱালীসকলৰ মনত ভয়ভাৱ এটা থাকে সেয়েহে ল'ৰাসকলৰ দায়িত্ব তাইৰ মনৰ পৰা ভয় আঁতৰোৱা
হয় আঁতৰাবৰ বাবে প্ৰথমতে হাতত ধৰি ল'ব পাৰে তাৰ পাছত ভাল লগা কথা বতৰা কিছুমান পাতিব পাৰে দুই এটা হাঁহি উঠাও কথা কওক এইখিনি হৈ উঠাৰ পিছত এটা সৰুকৈ কিছ কৰক যাতে আৰু বেছি ফ্ৰী হ'ব পাৰি কাৰণ মনত যদি ভয় ভাৱ থাকে তেতিয়া আপুনিও এনজয় কৰিব নোৱাৰিব আৰু আপোনাৰ পাৰ্টনাৰেও এনজয় কৰিব নোৱাৰিব কথা বতৰা পতাৰ সময়ত এইটো লক্ষ্য ৰাখিব যাতে কাৰোৰে মন বেয়া লগা কথা নোলায় যিবোৰ কথাই মুড বেয়া কৰিব পাৰে কোনেও পাষ্টৰ কথা নুলিয়াব মানে এক্স বয়ফ্ৰেণ্ড বা এক্স গাৰ্লফ্ৰেণ্ডৰ কথা এনেধৰণৰ বিষয়ে আপোনাৰ ফুলসজ্জাৰ ৰাতিৰ গোটেই পৰিৱেশটোই নষ্ট কৰি দিব পাৰে এইটো লক্ষ্য ৰাখিব যাতে আপোনাৰ এনে অনুভৱ নহয় যে এয়া মই কি কৰিলোঁ এয়া মোৰ কি হৈ গ'ল মই কি কৰি পেলালোঁ বা মোৰ দেখোন গোটেই ফুলসজ্জাৰ নিশাটোৱেই বৰবাদ হৈ গ'ল এটা কথা অপ্ৰিয় হ'লেও সত্য যে বহু সংখ্যক নতুন দম্পতীৰ হয়তো প্ৰথম নিশা একোৱেই কৰা নহয় কাৰণ বিশেষকৈ অসমৰ কথাকে কৈছোঁ সেইদিনাখন বিয়া খাবলৈ অহা আলহী অতিথিৰে ঘৰখন ভৰি থাকে হলুস্থুলীয়া এটা পৰিৱেশ হৈ থাকে ৰুমৰ ভিতৰত সৰু ল'ৰা ছোৱালীয়ে হওক বা ঘৰৰ কোনোবাই হওক বিভিন্ন কাৰণত অহা যোৱা হৈয়ে থাকে গতিকে ৰোমান্টিক হোৱাৰ পৰিৱেশ বহুতৰেই নাথাকে যদি ইচ্ছা কৰে তেতিয়া সামৰ্থ্য অনুযায়ী সেই নিশাটোৰ বাবে বাহিৰত এটা ৰুম বুক কৰি ল'ব পাৰে ফাৰ্ষ্ট নাইটত যে ইণ্টিমেট হ'বই লাগিব তেনেকুৱা কোনো কথা নাই আৰু বহুতৰ নহয়ে সেইদিনাখন সকলোৱে বহুত বেছি ভাগৰুৱা হৈ থাকে কাৰণ দিনটো আলহী অতিথিৰ ৰিচিপশ্যনৰ ভাগৰ আৰু 2-3 দিন আগৰ পৰা বিভিন্ন কামৰ ভাগৰৰ লগতে টোপনি ক্ষতি বহুতো দৰা কইনাই হয়তো কথা পাতি পাতি বা সাৱটি ধৰিয়ে শুই যায় ছোৱালী এজনীয়েও যিহেতু এখন ঘৰ এৰি নতুন এখন ঘৰত আহে গতিকে ইণ্টিমেট হ'বলৈ যোৱাৰ আগতে তাইৰ মনটো এবাৰ বুজিবলৈ চেষ্টা কৰিব তাইৰ মনটো হয়তো বেয়া হৈ থাকিব পাৰে বহুত বেছি ভাগৰুৱা হৈ থাকিব পাৰে বা গা বেয়াও থাকিব পাৰে প্ৰথম নিশা ছেক্স কৰাৰ সময়ত বিশেষকৈ ল'ৰাসকলে তাইৰ পৰা বহুত বেছি এক্সপেক্ট নকৰিব প্ৰথম নিশাতে যদি অৰেল বিচাৰে হাৰ্ডকোৰ বিচাৰে বা বেলেগ বেলেগ পজিশ্যনত বিচাৰে তেতিয়া তাইৰ মনত বেয়া ভাৱ আহিব পাৰে এনেকুৱাকৈ বিহেভ কৰিব যাতে আপোনাৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ যেন লাগে অলৱেজ ট্ৰাই টু ডু ইট নৰ্মেলি শেষত এটা বহুত দৰকাৰী কথা ক'বলৈ বিচাৰিছোঁ ইণ্টিমেট হ'বলৈ যোৱাৰ আগতে দুয়োজনে এটা কথা খুব খোলাকৈ আলোচনা কৰি ল'ব যে আপোনালোকে সন্তান সোনকালে জন্ম দিব বিচাৰে নে কেইবছৰমান পিছত জন্ম দিব বিচাৰে যাতে পিছত সমস্যাৰ সন্মুখীন হ'ব নালাগে ভিডিঅ'টি কেনেকুৱা পালে জনাব যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ এৰিছোঁ থেংক ইউ গুড বাই